बोलो सियावर रामचंद्र की। স্বাগতম জানাইছো, মই পৰাগমণি আদিত্যই। আৰু আজিৰ এই বিশেষ অনুষ্ঠান জয় শ্ৰীৰাম, এই এক সনাতনী সভ্যতাৰ ঐতিহাসিক গৌৰৱোজ্জ্বল মুহূৰ্ত। 22 জানুৱাৰী তাৰিখে প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব অযোধ্যাত ৰামলালাৰ, আৰু 22 জানুৱাৰী তাৰিখৰ এই অনুষ্ঠানৰ বাবেই সমগ্ৰ বিশ্ব যেন অযোধ্যামুখী হৈছে। সমগ্ৰ ভাৰতৰ পৰা সাধু সন্ত বিভিন্ন লোকসকল, বিভিন্ন ক্ষেত্ৰৰ বিশিষ্ট লোকসকল অযোধ্যামুখী হৈছে। বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা সনাতন ধৰ্ম সংস্কৃতিত বিশ্বাসী বহু লোক, বিশিষ্ট লোক এই মন্দিৰৰ এই শুভ কাৰ্যৰ মুহূৰ্তৰ সাক্ষী হ'বৰ বাবে ইতিমধ্যে ৰাওনা হৈছে। অসমৰ পৰাও কেইবাটাও বৃহৎ দল, অসমৰ পৰা ইতিপূৰ্বে খোজকাঢ়ি এটা দল ৰাওনা হৈছিল, অসমৰ পৰা ইতিপূৰ্বে চাইকেল চলাই এটা দল ৰাওনা হৈছিল, অসমৰ পৰা ইতিপূৰ্বে বাইক চলাই এটা দল ৰাওনা হৈছিল, আৰু তেওঁলোকৰ বেছিভাগে গৈ অযোধ্যা পাইছেগৈ। আমাৰ সাংবাদিক গীতাশ্ৰী তালুকদাৰ ইতিমধ্যেই অযোধ্যাত আছে, আমাৰ সাংবাদিক পাৰ্থ ইতিমধ্যেই অযোধ্যাত ভ্ৰমণ কৰি আহিছে সমগ্ৰ অযোধ্যাৰ পৰিৱেশ, আৰু আমাৰ নেটৱৰ্ক 18ৰ 100ৰো অধিক সাংবাদিক ইতিমধ্যেই আছে, আৰু আমি প্ৰতি মুহূৰ্তৰ আপোনালোকক দৃশ্য সকলো কাৰ্যসূচী আমি দেখুৱাই যাম, পোনপটীয়া সম্প্ৰচাৰ আৰম্ভ কৰিম। আৰু এই মুহূৰ্তত যি অযোধ্যাৰ কাৰ্যসূচী, সেই কাৰ্যসূচীৰো আমি লাইভ আপোনালোকক দৃশ্য দেখুৱাম। আৰু এই দীঘলীয়া এক সভ্যতা, এক জটিল পৰিক্ৰমাৰ মাজেৰে অতিক্ৰম কৰি আহি আজি পৰ্যায় পাইছেহি। সংঘাত, ন্যায়িক যুঁজ, বিভিন্ন প্ৰকাৰৰ পৰিক্ৰমা আছে ইয়াত, তাৰ মাজে মাজে আহি আজি শুভক্ষণ আৰু কেইটামান মাত্ৰ মুহূৰ্তৰ প্ৰতীক্ষা। গতিকে মই আজি আলোচনা কৰিবলৈ বিচাৰিম এই সমগ্ৰ প্ৰেক্ষাপটত সনাতনী ভাৰতীয় সভ্যতা, এই সভ্যতাৰ এক গৌৰৱোজ্জ্বল মুহূৰ্ত, এক উজ্জ্বল ক্ষণ হিচাপে বিবেচিত হ'ব 2024 চনৰ 22 জানুৱাৰী তাৰিখটো। আৰু অযোধ্যাত প্ৰাণ প্ৰতিষ্ঠাৰ বাবে, অযোধ্যাত ৰামলালাক নিজৰ ঘৰলৈ উভতাই পঠাবৰ বাবে দীৰ্ঘদিন ধৰি এটা টেণ্টৰ তলত থকা ৰামলালা নৱৰূপত নিজৰ এক সুদৃশ্য এক মন্দিৰত নিজৰ স্থান লাভ কৰিলে। গতিকে সকলো হিন্দু ধৰ্মাৱলম্বী, সকলো সনাতন সংস্কৃতিক বিশ্বাসী লোকৰ বাবে এই এক গৌৰৱময় ক্ষণ, আৰু ইয়াক আমি আলোচনা কৰিম। মোৰ সৈতে সংযুক্ত হৈছে স্বামী শ্ৰী কেশৱ দাসজী মহাৰাজ, শ্ৰী শ্ৰী 1008 শ্ৰী মহন্ত মহামণ্ডলেশ্বৰ, আপোনাক স্বাগতম জনাইছোঁ। মোৰ সৈতে সংযুক্ত হৈছে ডক্টৰ ৰক্তিম পাটৰ, সহকাৰী অধ্যাপক ইতিহাস বিভাগ গড়গাঁও মহাবিদ্যালয়, আপোনাকো স্বাগতম জনাইছোঁ। মোৰ সৈতে সংযুক্ত হৈছে দেৱশ্ৰী গোস্বামী, মুখ্য সাংগঠনিক সম্পাদিকা বিশ্ব হিন্দু পৰিষদ, স্বাগতম জনাইছোঁ। মোৰ সৈতে ডক্টৰ সঞ্জীৱ গোস্বামী ডাঙৰীয়া সংযুক্ত হৈছে, শিক্ষাবিদ, আপোনাকো স্বাগতম জনাইছোঁ। মোৰ সৈতে ডক্টৰ গজেন্দ্ৰ অধিকাৰী ডাঙৰীয়া সংযুক্ত হৈছে, সভাপতি ইতিহাস সংকলন সমিতিৰ ৰাজ্যিক কমিটিৰ, স্বাগতম জনাইছোঁ। আৰু মোৰ সৈতে ডক্টৰ মমিনুল আৱাল সংযুক্ত হৈছে, ভাৰতীয় জনতা পাৰ্টিৰ প্ৰতিনিধি, আৰু এই সমগ্ৰ বিষয়টোত আমি কথা পাতিম। আৰু মোৰ সৈতে এই মুহূৰ্তত সংযুক্ত হৈছে অযোধ্যাৰ পৰা গীতাশ্ৰী তালুকদাৰ। গীতাশ্ৰী, আপোনাৰ সৈতে মই গীতাশ্ৰীৰ সৈতে কথা বতৰা পাতিম। আৰু এই মুহূৰ্তত এক দীঘলীয়া পৰিক্ৰমা, ইয়াত বিভিন্নজনৰ ত্যাগ আছে, দীৰ্ঘদিন ধৰি চলি থকা, কেইবাটাও শতিকা ধৰি চলি থকা, দশকৰ পাছত দশক ধৰি চলি থকা যুঁজখনৰ পিছত আজি এক বৰ্ণিলখন ভাৰতৰ বাবে, ভাৰতৰ ইতিহাসত, আধুনিক ভাৰতৰ ইতিহাসত এইটো এটা গুৰুত্বপূৰ্ণ দিন হিচাপে বিবেচিত হ'ব। আৰু মই আৰম্ভ কৰিব বিচাৰিছোঁ প্ৰথমতেই স্বামী শ্ৰী কেশৱদাসজী মহাৰাজৰ পৰা। এই মুহূৰ্তত আপুনি নিজে দীঘলীয়া পৰিক্ৰমাৰ সৈতে জড়িত, আৰু আপুনি সকলো শেহতীয়া খবৰ অৱগত, অযোধ্যাত প্ৰাণ প্ৰতিষ্ঠাৰ বাবে আৰু বিশেষ সময়ৰ প্ৰতীক্ষা নাই। প্ৰথমতে মই আপোনাৰ এই মুহূৰ্তত আপোনাৰ বক্তব্য, আপোনাৰ অনুভৱ জানিব বিচাৰিছোঁ স্বামী শ্ৰী কেশৱদাসজী মহাৰাজ। সীতাৰাম, অযোধ্যা আন্দোলন মে মই কক্ষা 6 মে থা তবসে জড়িত হুৱা থা, আৰু উচ সময় মধ্য ভাৰত মে মেৰা নিৱাস থা, তেতিয়া মই মধ্য প্ৰদেশত আছিলোঁ। আৰু এইটো আন্দোলন মই ভালকৈ দেখিছিলোঁ, তাতে কিমান ত্যাগ হৈছে, বলিদান হৈছে, কিমান ঘৰৰ পৰা ল'ৰা গৈছে, ল'ৰা ছোৱালী গৈছে, আৰু ৰাম ভক্ত গাই যায়, বহুত কষ্ট কৰি এইটো আন্দোলন আগবঢ়াইছে। আজি 500 বছৰৰ বলিদানৰ প্ৰতিফলে আমি এইটো সৌভাগ্য পাইছোঁ কি আমি এইটো মন্দিৰ নিৰ্মাণ আমি দেখিম। কালি মই এইটো মন্দিৰৰ কাৰণে গুচি যাম ইয়াৰ পৰা, আৰু চাম মই, আৰু এইটো আমাৰ সৌভাগ্য, গোটেই ভাৰতৰ সৌভাগ্য, গোটেই বিশ্বৰ সৌভাগ্য কি আজি ইমান বছৰৰ পৰা আমি এইটো সৌভাগ্য পাওঁ। বস্তুত আমাৰ ৰাম গোটেই ভাৰতৰ নহয়, গোটেই বিশ্বৰ আৰাধ্য হয়,
और तेखे तो आमार आराध्य हिसाबे आमी आमार पूर्वपुरुष हिसाबे आमी मानु और तेखे तो आज इमान सौभाग्य आमी पाइछु इस कारणे আপনি শুনি আছে মোৰ বক্তব্য সম্ভৱতঃ সংযোগত কিছু সমস্যা হৈছে হয় মই আহিছোঁ গজেন্দ্ৰ ডেকা ডাঙৰীয়া ওচৰলৈ এক অতি গৌৰৱময় এক মুহূৰ্ত সমগ্ৰ দেশবাসী বিশ্ববাসী সাক্ষী হ'বলৈ গৈ আছে এই মুহূৰ্তত আপোনাৰ অনুভৱ আপোনাৰ বক্তব্য জানিব বিচাৰিছোঁ ধন্যবাদ আচলতে আজিৰ এই শুভ মুহূৰ্ত যিটো হ'বলৈ গৈ আছে এই তাৰ আলোচনাত ভাগ ল'বলৈ পাই মই নিজেও গৌৰৱান্বিত অনুভৱ কৰিছোঁ সৌভাগ্যৱান বুলি ভাবিছোঁ আৰু মোৰ ব্যক্তিগত অনুভৱতকৈও আচল কথাটো হৈছে যিহেতুকে ভাৰতবৰ্ষ সনাতন পন্থাত বিশ্বাসী আৰু সনাতনৰ অৰ্থই হ'ল চিৰশাশ্বত যাৰ কোনো খৰণ নাই যাৰ কোনো ভয় নাথাকে যাৰ কোনো ক্ষয় নহয় আৰু যি সদা সত্য সত্যটোৱে হ'ল মূল কথাটো সেইকাৰণে ৰামৰ কথাটোত যিধৰণে আমাৰ এটা ফিলচফি কেৱল ৰাম এটা নাম নহয় ই এটা আমাৰ দৰ্শন ই এটা ৰাষ্ট্ৰ ব্যৱস্থা গতিকে এই ৰাষ্ট্ৰ ব্যৱস্থাটোত যিহেতুকে তাত সকলোৰে সমন্বয় থাকে সকলোৰে সহযোগিতা থাকে সকলোৰে সুখ আৰু শান্তিৰ কথা থাকে সেইকাৰণে ৰামৰ এই যিটো আজি প্ৰাণ প্ৰতিষ্ঠাৰ কথাটো আহিছে এই কথাটোলৈ মই স্বাভাৱিকতে সুখী হৈছোঁ আৰু মই ভাবোঁ বিশ্বৰ যিসকল শান্তিপ্ৰিয় মানুহ আৰু শান্তি যি বিচাৰে যুদ্ধৰ অৱসান বিচাৰে সেইসকলে নিশ্চয় ৰাম নামেৰে আমাৰ এই এই আজিৰ একবিংশ শতিকাৰ যিবিলাক সমস্যা আছে সেইবিলাক পাৰ কৰাত সহায় পাব কাৰণ এই দৰ্শনে আমাক সেই পথলৈ ইংগিত দিয়ে হয় হয় অতি শুভ মুহূৰ্তত আমি আহি আচলতে আজি উপনীত হৈছোঁ গতিকে এটা স্তুতিৰে মই কথাখিনি আৰম্ভ কৰিব বিচাৰিম শ্ৰীৰাম ৰামেতি ৰামেতি ৰমে ৰামে মধুৰমে শশ ৰাম তত্তুল্য ৰাম নাম বৰণনে প্ৰভু শ্ৰীৰাম যাৰ নাম ল'লে আচলতে শ্ৰীবিষ্ণুৰ সহস্ৰ নাম লোৱাৰ নিচিনা হয় গতিকে সেই শ্ৰী প্ৰভু শ্ৰীৰামচন্দ্ৰ যাক পুৰুষোত্তম বুলি কোৱা হয় আমাৰ পূৰ্বপুৰুষ বুলি কৈছে ইতিমধ্যে গতিকে আমাৰ যি পূৰ্বপুৰুষ তেখেতৰ যি প্ৰাণ প্ৰতিষ্ঠা হ'ব গৈ আছে যি আচলতে সেই মন্দিৰত আমি ভাবিলোঁ আমি আগৰ পৰাই জানো যে তাতে প্ৰভু শ্ৰীৰামচন্দ্ৰ সদায় আছে সদায় বিৰাজমান হৈয়ে আছিলে গতিকে এতিয়া এটা আনুষ্ঠানিকতা এটা পালন কৰিবলৈ যোৱা হৈছে গতিকে আমি অতি আনন্দিত আৰু মই বিশ্বাসী যে ভাৰতত থকা বা ভাৰতৰ বাহিৰতো থকা প্ৰত্যেকজন ৰাম ভক্তই হয়তো আজিৰ দিনটো এই যে এই শুভক্ষণটোত যে আমি আহি উপনীত হৈছোঁ এই 22 জানুৱাৰী যিটো দিন এই দিনটো হয়তো জীৱনৰ এটা অতি চিৰস্মৰণীয় দিন হিচাপে সদায় মনত ৰাখিব আৰু যিটো আমাৰ আচলতে এনেকুৱা এটা সৌভাগ্য হৈছে যে মানে শব্দ বিচাৰি পোৱা নাই কাৰণ এই ৰাম মন্দিৰৰ নামত হাজাৰ হাজাৰ ভক্তই নিজৰ প্ৰাণ বলিদান দিলে আৰু এই যি শ বছৰীয়া এখন যুদ্ধৰ পৰিণতিস্বৰূপ আমি ইমানেই ভাগ্যৱান যে আমি সেই দৃশ্য আমি নিজৰ চকুৰে আজি এতিয়া চাবলৈ পাৰিছোঁ বা দেখিব গৈ আছোঁ গতিকে আচৰিত লাগে এই কথাটো ভাবিলে যে ইমানে মানে নিজৰ জীৱন বলিদান দিও হয়তো সেই দৃশ্য চাব নাপালে কিন্তু আমি নাজানো এনেকুৱা কি পুণ্য কৰিছিলোঁ জীৱনত যে আমি এটা এনেকুৱা দিনৰ সাক্ষী হ'ব গৈ আছোঁ গতিকে হয়তো সেয়া প্ৰভুৰে কৃপা গতিকে সকলোকে এই দিনটো অতি উলহ মালহেৰে ধুমধামেৰে পালন কৰিবলৈ মই আহ্বান জনাইছোঁ ডক্টৰ সঞ্জীৱ গোস্বামী নিশ্চয়কৈ এক বধুৰখন প্ৰতিজন সনাতন সংস্কৃতি বিশ্বাসী লোকৰ বাবে কাইলৈ দিনটো আৰু হয়তো পৰহিলৈ দিনটো মানে 22 জানুৱাৰীৰ দিনটো আৰু প্ৰত্যেকজন যি সনাতন সংস্কৃতি বিশ্বাস কৰে তেওঁৰ বাবে জীৱনৰ আটাইতকৈ সৰ্বোৎকৃষ্ট মুহূৰ্ত এটা দেখিবলৈ পাব ডক্টৰ সঞ্জীৱ গোস্বামী মই ৰামক এটা বেলেগ ধৰণে দেখোঁ যে ৰাম হৈছিলে ৰাজকুমাৰ ৰাম আছিলে প্ৰিন্স ৰাম তেখেত যেতিয়া ওলাই গ'ল 14 বছৰ বনবাসত তেতিয়া তেখেতে মানৱ হিচাপে ওলাই গৈছিলে কিন্তু যেতিয়া তেখেতে ফিৰি আহিল 14 বছৰৰ পিছত তেখেতে ভগৱানৰ ৰূপ লৈ ল'লে এই 14 বছৰৰ যাত্ৰাটো এই ৰাম মন্দিৰটোত প্ৰতিফলিত হ'ব নৰেন্দ্ৰ মোদীয়ে যিয়ে ৰিকুৱেষ্ট কৰিছে কনষ্ট্ৰাকশ্যন কমিটিত যে সেই যাত্ৰাটো ৰিফ্লেক্ট হ'ব লাগে আৰু সেই যাত্ৰাটোত যে 14 বছৰৰ যিটো যাত্ৰা সেইটো এতিয়া কৰ্মযোগৰ এটা মানে একদম পিক লেভেল যেতিয়া পায় গতিকে সেই যিটো তেখেত যেতিয়া ফিৰি আহিলে তেখেতৰ যিটো সেই আপুনি যদি জীৱনটো চায় ৰামৰ গোটেই জীৱনটো এটা টোটেল ফেইলাৰ বুলিয়ে ক'ব লাগিব আমি যদি নিজা জীৱনত চাওঁ যে তেখেতক ৰজা হ'ব লাগিছিলে সেইদিনা উলিয়াই দিলে ঘৰৰ পৰা জংঘলত গুচি যাব লগা হ'ল তেখেতৰ সহধৰ্মিনী দেৱী সীতাক লৈ গ'ল কোনোবাই কিবা যুদ্ধ হ'ল অমুক হ'ল পিছত পুতেকৰ লগতো কাজি যুদ্ধ হ'ল
তাৰপিছত আকৌ দেৱী সীতাক আকৌ এৰি দিবলগা হ'ল এইবিলাক বহুত ঘটনাৰ মাজত কিন্তু তেখেতে যোগ কৰি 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 উচ্চ স্তৰলৈ গৈ আছে তেখেতে কেতিয়াও সেই যিটো ৰামৰ যিটো ৰাম ৰাজ্য বুলি কয় ৱেৰ দেৰ ইজ ন' ফিয়াৰ সেই ৰাম ৰাজ্য প্ৰতিষ্ঠাৰ যিটো আমি কথা কওঁ জেনেৰেলি সেইটো তেখেতে মানে প্ৰতিফলিত কৰিছে আৰু সেইকাৰণে মই ভাবোঁ যে যিটো ৰামৰ কথা আমি কোৱা হৈছে যিটো মন্দিৰ তেখেতৰ কাৰণেতো আৰু মন্দিৰ নালাগে কিন্তু যিটো মন্দিৰ আৰু সেই আন্দোলনটো 500 বছৰ চলিছে আৰু প্ৰত্যক্ষভাৱে আমি জানো একদম ৰেকৰ্ডেড হিষ্ট্ৰী যে 200 বছৰটো একদম চলিছেই কাৰণ 1853ত প্ৰথম ডিমাণ্ড আহিছিলে নিমহৰি আখাৰাৰ পৰা যে ইয়াতে এই আমাৰ ৰাম মন্দিৰটো হ'ব লাগে তাৰ পৰা ৰায়াটো লাগিছিলে সেই সময়ত এই সেইবিলাক পিছত মই বাৰু ক'ম কিন্তু যি হওক সেই যিটো এটা দীঘল 14 বছৰীয়া যাত্ৰা তাৰ পৰা যিটো কৰ্মযোগৰ যিটো আমি বস্তু দেখা পাওঁ যিটো একদম এক্সট্ৰিম লেভেলত যিটো জীৱাত্মা আৰু পৰমাত্মাৰ যিটো মিলন আৰু য'ত তেখেতে ভগৱানৰ ৰূপ পাই গ'ল সেইটোৰ আমি ইয়াতে এতিয়া প্ৰতিফলিত দেখা পাম আৰু সেইকাৰণে মই ভাবোঁ যে ইয়াতে এই ৰাম মন্দিৰটো একচুৱেলি অকল হিন্দু মানুহৰ কাৰণে নহয় ইয়াতে তেখেতে অন্যান্য দেৱ দেৱীৰ তুলনাত যিটো অন্যান্য দেৱ দেৱী হিন্দু ধৰ্মৰ দেৱ দেৱীক আমি দেৱ দেৱী হিচাপেই মন্দিৰ এষ্টাব্লিছ কৰোঁ কিন্তু এখেত যিহেতুকে মনুষ্যৰ পৰা গৈ পেলাই ভগৱানৰ ৰূপ পালেগৈ সেইকাৰণে এখেত হৈছে সবকা ৰাম বুলি ক'ব লাগিব বেলেগে বেলেগ বেলেগ কয় কিন্তু মই ভাবোঁ যে তেখেত সব মানে হিন্দু মুছলিম শিখ ইছাই সবৰ কাৰণে তেখেত ৰাম আৰু সেইটো এতিয়া প্ৰতিফলিত হ'ব গৈ আছে যে যিটো তাতে মছজিদ হ'ব সেই মছজিদটো আনকি এতিয়া যিবিলাক তাতে ৰাজনীতি হৈছিল সেই ৰাজনীতিৰ ঊৰ্ধত গৈ তেওঁলোকৰ তাতে যিখন কোৰাণ শ্বৰীফ ৰাখিব সেই কোৰাণ শ্বৰীফখনো গেৰুৱা ৰঙত হ'ব যিটো মছজিদ হ'ব সেইটো হিন্দুস্তানীয়া হেৰিত হ'ব আৰু যিটো কমিটিয়ে বনাব সেই কমিটিটোতো এনেকুৱা যিবিলাক বিজেপি ৰিলেটেড মানুহ বহুতবিলাকে তাৰ লগত ইনভল্ভ কৰি দিছে ইউ পি চুন্নী ৱাকাফ বৰ্ডে যোনে আকৌ ৰাম মন্দিৰ বাবৰি মছজিদটো এটা সময়ত ছাপৰ্ট কৰিছিলে গতিকে এই চেঞ্জবিলাক যিবিলাক সমাজত আহিছে সেইবিলাক এই ৰাম মন্দিৰৰে প্ৰতিফলিত আৰু এজন খুব দিগ্ধ পণ্ডিতে লিখা মই পঢ়িলোঁ যে তাত কৈছে যে ভাৰতৰ যিটো আত্মনিৰ্ভৰৰ কথা আমি কৈ থাকোঁ এই ৰাম মন্দিৰৰ পৰাই আৰম্ভ হ'ব এই ভাৰতৰ আত্মনিৰ্ভৰ যাত্ৰাটো বিশ্বব্যাপী হয় মহিনুল্লাহ ডাঙৰীয়া আপুনি নিজে এজন ইছলাম ধৰ্মাৱলম্বী ব্যক্তি আপোনাৰ দৃষ্টিকোণ বৰ গুৰুত্বপূৰ্ণ কথা হ'ব এই মুহূৰ্তত নহয় চাওক ৰাম মন্দিৰৰ নিৰ্মাণৰ যিটো প্ৰচেষ্টা বহুতে ইয়াক যুদ্ধ বুলি ক'ব কিছুমানে আন্দোলন বুলি ক'ব যিয়ে নকওক কিন্তু এই প্ৰচেষ্টাটো 500 বছৰ কাল নিৰবিচ্ছিন্নভাৱে চলি আছে আৰু আজিৰ দিনত আমি এটা কথা উপলব্ধি কৰিব পাৰিছোঁ যে বৰ্তমানৰ সময়ত এতিয়া ৰাম মন্দিৰ সম্পূৰ্ণ হৈ উঠিছে 22 তাৰিখে উন্মোচন হ'ব আৰম্ভ হ'ব এই মুহূৰ্তত আমি অনুভৱ কৰিছোঁ যে ভাৰতবৰ্ষই নহয় মানে সনাতনী সভ্যতা সংস্কৃতিত বিশ্বাসী প্ৰতিগৰাকী বিশ্বৰ যিকোনোতে নাথাকক প্ৰতিগৰাকীৰ মন আলোকিত হৈ উঠিছে আজি ইয়াত হিন্দু মুছলমান খ্ৰীষ্টান বুদ্ধিষ্ট জৈন বুলি কথা নাই যিসকলে ভাৰতীয় সভ্যতা সংস্কৃতিক শ্ৰদ্ধা কৰে যিসকলে ভাৰতীয় সভ্যতা সংস্কৃতিক মানি চলিবলৈ আগ্ৰহ প্ৰকাশ কৰে তেনেকুৱা প্ৰতিগৰাকী ব্যক্তিয়েই আজিৰ এই শুভখণ্ডটোত নিশ্চিতভাৱে আনন্দ অনুভৱ কৰাটো অতিকে স্বাভাৱিক কথা আজি যোৱা 500টা বছৰত এই আন্দোলনটোৰ লগত বা এই প্ৰচেষ্টাটোৰ লগত জড়িত কেইবাটাও পুৰুষ আজি পাৰ হৈ গৈছে 500 বছৰটো যথেষ্ট দীঘলীয়া সময় আজি আহি আহি আমি এইটো অৱস্থাত উপনীত হৈছোঁ আৰু এই গোটেই আন্দোলনটোত বা গোটেই প্ৰক্ৰিয়াটোত বহু লোক আচলতে শ্বহীদ হৈছে বা আত্মবলিদান দিছে বা যিয়ে নকওক শব্দ যিয়ে প্ৰয়োগ নহওক যথেষ্ট মানুহে ইয়াৰ কাৰণে আত্মবলিদান দি সৰ্বোচ্চ ত্যাগ কৰিবলগীয়া হৈছে গতিকে আজি আমি আটাইতকৈ মই গৌৰৱ অনুভৱ কৰা বিষয়টো হৈছে যে বিগত সময়ছোৱাত অতীতত কি হৈছিল ইয়াক কেন্দ্ৰ কৰি সেইটো এটা সুকীয়া কথা সেইখিনি আমি আলোচনা কৰিবলৈ আজি যিটো মুহূৰ্ত কোনো ধৰণৰ
কোনো খাম খেয়ালি নোহোৱাকৈ নরেন্দ্র মোদী ডাঙরিয়ার নেতৃত্বত যেশ আজি ভারতবর্ষত বিরাজ করেছে, হিন্দু মুসলমান খ্রিস্টান বুদ্ধিষ্ট জৈন সকলে আজি রাম মন্দিরের উন্মোচনী অনুষ্ঠানলৈ আজি শান্তিময় একটা পরিবেশের মাজেদি আগবাড়িছে। গতি এটু আমার দেশখনের কারণে, আমার সভ্যতা সংস্কৃতির কারণে অতিকে মানে একটা উল্লেখনীয় দিক বলে মানে ভাবো। কারণ রাম রাজ্য মানে হয়েছে শান্তি, যত কোনো অশান্তি নাই। আর নিশ্চিতভাবে আজি সেইটোৱে আজি ভারতবর্ষত বিরাজমান হয়েছে। গতি তার কারণে মই এগারী ভারতীয় জনতা পার্টির কার্যকর্তা হিসাবে মই গৌরব অনুভব করছো, এগারী ভারতীয় নাগরিক হিসাবে মই গৌরব অনুভব করছো, আর এগারী সনাতনী সভ্যতা সংস্কৃতিত বিশ্বাসী হিসাবে মই এই কথাটোত অতিকে গৌরব অনুভব করছো। হয়, এই সমগ্র আজির যে দৃষ্টিকোণ, কেটামান কথা কবই লাগবে। আজি যোদ্ধাবাসীও যিজন মূল গোচর আবেদনকারী আসলে তার মসজিদের পক্ষর, সিদিনা নরেন্দ্র মোদী ডাঙরিয়া যেটা গোল তেতিয়া ফুল ছটিওয়াত তেখেতও আসলে, আজি একটা বহল হৃদয়লে সকলো ওলাই আছে। গতি এনে বহল হৃদয়লে আগবাড়ি যাব বিচারে, কারণ তারপরা যে মঙ্গল হব, আজি মন্দিরট স্থাপন হল, কাইলৈ যদি তাত একটা বৃহৎ একটা সুদৃশ্য মসজিদও হয়, আর তার ফলত ই একটা সমগ্র বিশ্বের লোকসকল আকর্ষণের কেন্দ্রবিন্দু হব, ব্যবসায় বাণিজ্য পর্যটনকে ধরে সকল ফলের পরা তার লোকসকলে উপকৃত হব। মূলত তাত আর ধর্ম বর্ণ এই না থাকিব। মই গীতাশ্রীর ওসরলে যাম, কিন্তু তার আগে আগে ডক্টর রক্তিম পাটর, এই মুহূর্তত আপনার অনুভব জানিব বিচারিছো ডক্টর রক্তিম পাটর ডাঙরিয়া। হয়, নমস্কার। অতিকৈ আনন্দিত বিশ্ববাসীর লগতে, ভারতবাসীর লগতে আমি অসমবাসীও, মই ব্যক্তিগতভাবেও অতিকৈ আনন্দিত। ভারতবর্ষ ইতিহাসত তিনিটা রাম মন্দিরক লৈ তিনিটা সন মই ভাবো আটাইতকৈ গুরুত্বপূর্ণ হয়ে পৃথিবীত রয়ে যাব। 1538 যেতিয়া মীর বাকি বাবরের সেনাপতিয়ে রাম মন্দির ধ্বংস করেছিল, 5 আগস্ট 2020 যেদিনা ভূমি পূজন হয়েছিল রাম মন্দিরের, আর আহি থাকা 22 তারিখ যেদিনা আমার শ্রী রামচন্দ্রর বাল্যকালের রামলালার প্রাণ প্রতিষ্ঠা হব। আর এই গোটেই প্রক্রিয়াট 500 বছর চলিলে ইতিমধ্যে আমি বহুতে আলোচনা করছো। তো এখানে অসমের বা উত্তর পূর্বাঞ্চলের সকলে মনে ভাব উৎসাহিত হয়েছে, কারণ আমার রামর পরম্পরা আমার উত্তর পূর্বাঞ্চল বা অসমিয়া সংস্কৃতিত আমি সকলে অনুভব করছো, সকলে আমি উপলব্ধি করো। আমি প্রত্যেকে হয়তো এদিন যেটা বিয়া পাতিছিল, সেই বিয়া পাতার দিন আমি যেটা বিয়া নাম আমি শুনেছিল, বিয়া নাম যেটা আয়তীসকলে গাইছিল, তেতিয়া আমার নাম আমাক রাম হিসাবে প্রভু রামর রূপত দরাক কল্পনা করা হয়েছিল, সীতা মাতার রূপত কন্যাক কল্পনা করা হয়েছিল, আর ভবিষ্যতে জীবনত রাম আর সীতার দরে একত্রিত হয়ে একলগে জীবন যাপন করবলে আশীর্বাদ দিছিল। তো এখানে অসমিয়া সংস্কৃতি লগত শ্রীরামর যে সম্পর্ক অতি নিবিড়, আর সেয়ে আমি সরপরাই যেটা রামায়ণ সিরিয়াল দেখা পাইছিল, যেটা হয়তো ভালদরে আমি উপলব্ধি করা নাছিল, যদিও এতিয়া যেটা আমি পুনর্বার 2000 করোনার সময় 2020 চনত পুনের যেটা রামায়ণ প্রসারিত হয়েছিল, প্রত্যেকটা খণ্ডতেই শ্রীরামক দেখি শ্রীরামর বাণীবিল শুনে আমার চকুত চকুল আহিছিল। আমি সকলে হয়তো সেই কথা নকলেও আমি নিজে নিজে ব্যক্তিগতভাবে আমি জানো, সেয়ে আর খুব আবেগিক ক্ষণ। মই ভাবো 22 তারিখ ইতিহাসের পাতত ই এক বিশেষ ঘটনারূপে পরিগণিত হয়ে রব, আর তার সাক্ষী হবলে পায় আমি নথৈ আনন্দিত হয়েছো। হয়, মই গৈছো স্বামী শ্রী কেশব দাসজী মহারাজের ওসরলে। এই সমগ্র যে এক দীঘলীয়া আন্দোলন আজি পূর্ণতা পাব, সমাপ্তি ঘটিব, পরিসমাপ্তি ঘটিব, আর নতুন যাত্রা আরম্ভ হব, এই দীঘলীয়া সময়ছোৱাত আজি এই পর্যায়লৈ অনাত বহুজনের ত্যাগ আছে, বহুজনে ইয়াত ত্যাগ করেছে, নিজের আত্মত্যাগর লগতে অন্যান্য বৈষয়িক ত্যাগ করে আজি এই পর্যায়লৈকে আহি পাইছে। আপনি কাক কাক যদি কেজনমান লোকের ব্যক্তির নাম আজি এই মুহূর্তে আমি স্মরণ করবলগা হয় বা তেওঁলোকৰ নাম আমি উল্লেখ করবলগা হয়, আপনি কার কার নাম কবলে পালে ভাল পাব? কেশব দাসজী মহারাজ, খুব সম্ভব
তেখেতর কথা শুনাত অসুবিধা হয়েছে মানে আমার কারিগরী জানান বিষয়টি সোনকাল সমাধান করবর কারণে আর মানে পুনর্বার আছো ডক্টর গজেন্দ্র অধিকারী ডাঙরের ওসরলে এই মুহূর্তে এই যাত্রা একটা কথা গুরুত্বপূর্ণ কথা যে ভগবান শ্রীরামচন্দ্র যে রক্তিম পাত্র ডাঙরিয়া কলে মানে রাম রাজ্য হিসাবে পলিটি হিসাবে আমি তেখেতক পলিটি হেড অফ দ্য পলিটি হিসাবে এখন দেশের মুরব্বী হিসাবে আমি বেলেগ ধরনের চাও স্বামী হিসাবে আমার কলে যে বর আমার ইয়াত রামচন্দ্র বলে কয় আমার অসমতো গীততে বিয়া গীতত সবতে রামচন্দ্র উল্লেখ আছে আজি আপনি যদি চাই যে ভগবান হিসাবে বারো আমি সেটা একটা করলো সদায় কয় যে ভগবানের অবতার হিসাবে আমার ভগবান বিষ্ণুর অবতার হিসাবে অবতার আছে যেতিয়াই সুর অপশক্তির উত্থান ঘটেছিল তেতিয়াই ভগবানে বিভিন্ন রূপত আহি বিভিন্ন স্থানলে ভ্রমণ করে অপশক্তি নাশ করেছিল আর তেনেদরে ভগবান শ্রীরামচন্দ্রর যাত্রাত সেই সময়সাত থাকা সকলো অসুর অপশক্তি নাশ করেছিল ধ্বংস করেছিল রাবণকে ধরে গতি সেটা একটা দীঘলিয়া একটা প্রক্রিয়া আমার মহাপুরুষ শ্রীমন্ত শঙ্করদেব মাধবদেবর বিরচিত গোটেই আমি যদি চাও যে আজি আমি যোষা গাও আমার যেনেকা ধরনের আমার যুরা নাট বা আমার সকল ধরনের ভগবান রামচন্দ্রর উল্লেখ আছে গিয়ে কবলে গেলে প্রতিজন ভারতীয় কোনোবার নহলে কোনোবাই রামরাজ্যর কথা কলে কোনোবাই ভগবান হিসাবে প্রার্থনা করলে দরা হিসাবে কল্পনা করলে বিভিন্ন ধরনেরও রাম আমার মাজত সোমাই আছে আধ্যাত্মিকতা মানে এটা আমার একটা গানও আছে আজি মানে দেখি আমারপরাও একটা কেবাটাও গীত করেছে মানে তার অংশবিশেষ যদি বুঝাবলে অনুরোধ করি আর আপনার বক্তব্য শুনি এই যে রামর কথা তো মই প্রথম অবস্থাতে কইছিল যে রাম এটা কেবল ব্যক্তি নহয় ই এটা রাষ্ট্র ধারণা আর সেখানে আপনি ঠিকই কইছে যে রাষ্ট্র বলে কলে কেবল প্রশাসন যন্ত্রটকে বুঝা নহয় রাষ্ট্র হবলৈ যি ধরনের চারিটা বিশেষক আমার উপাদান লাগে তার ভিতর একটা হল জনগণ এই জনগণের মনত রাম কেনে ধরনের সোমাই পড়েছে আমার রক্তিমে খুব সুন্দরভাবে কৈছে আমার সমাজ জীবনত কেনেকে আছে আপনিও আপনার গুরুজনার কথাবিলাক কৈছে এতিয়া কথাটো হৈছে কি রাম আমি সব কোনোবা এজনে বাটত উজুতি খালে লগে লগে উফ রাম করে উঠে এই একটা কথা তাৰমানে মানুষের সেইজন মানে আমি দেখিছো যে সেইজন হিন্দু হোক বা মুসলমান হোক কয়ে কিবা একটা বেয়া কথা হল নভবা কথা একটা হল উফ রাম খং বলে একটা প্রকাশ করে দিলে তেনেকে রামটো ভাল বেয়া সকল ক্ষেত্রতে জীবনের প্রতিটা অর্থত মানে সোমাই গেছে কোনবা কারোবাক বেয়াকে ঠকিছে রাম ঠগন দিলে এ খুব ডাঙর একটা ঘটনা ঘটি বলে রাম ঘটনা ঘটিল এই ধরনের কথাবিলা সোমাই পড়ে আমার গুরু দুজনেও যেতিয়া নামচন্দ্র প্রথম লিখিছে মানে গোবিন্দ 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 রাম মুরারী হ্যাঁ সহস্র পৃথিবীর তেও অধিকারী এনে কৈছে আর ইন্টারেস্টিং কথা এটা কি জানেনে যে রাম কেবল বৈষ্ণব সকলরে নহয় যেনেকে হিন্দু আমার মমিন ডাঙরিয়ায় কলে যে ই হিন্দু মুসলমান খ্রিস্টান বৈষ্ণব সকলে কারণ জৈনত রামায়ণ আছে জৈন ধর্ম আমার হিন্দু ধর্ম রিফর্ম করার কারণে গেছিল কিন্তু জৈনর একটা নিজস্ব রামায়ণ আছে আর তাতো রামক এড়িব পৰা নাই বুদ্ধই রামক এড়িব পৰা নাই গতি এই কথাবিলাক যেতিয়া আহিছে আমার হিন্দুরও বহুত মানুষে কৈছে যে রাম তো বৈষ্ণব গতি আমি শাক্তবিলাক নামানো মই আপনার অসম বুরঞ্জীর এজন ছাত্র হিসাবে আপনার দুটা বড় ইন্টারেস্টিং কথা কব পাৰো আমার মহেশ্বর নেগসারর এখন বড় সুন্দর পুথি আছে এখনের নাম হল প্রাচ্য শাসনাবলী তাত গোটেইবর আমার যান আছে শিলালিপি তাম্রলিপি সেইবিল তাত ধুনিয়াকে টেক্সট দিয়া আছে কীর্তিসিজিম দিয়া আছে তার অন্তত আঠখন ফলিত প্রথমতে আরম্ভ করেছে শ্রীরামেরে আর মন করবলিয়া কথা এই যে শিলঘাটর কামাখ্যা মন্দিরের যখন শিলর ফলি সে কামাখ্যা দেবী তার কোয়া আছে কিন্তু তাক আরম্ভ করেছে শ্রীরাম গতি রামর প্রভাবটা এই ধর্মর পরিসর চারিসীমার বাহিরলৈ গৈ মানুষের জনজীবনের মাজত সোমাই আর রাম আমার গোস্বামীদাই খুব সুন্দরভাবে কৈছে যে রামক মানুষের কেনে দেবতলে গৈছে আমার মাধবদেবে নাম ঘোষাত দুটা তিনিটা ঠাইত মানে রামর পদর অন্বয় করেছে রাম শব্দটা কেনেকে হৈছে এইট মানে ভগবান বা অবতারের কথাটো নাই রাম বলিলে আমি কি বুঝো সুন্দরকে কৈছে এনে ধরনের সদানন্দ আত্মা চৈতন্য অনন্তে যেহেতু যোগীয় রময় এতেকেহে রামপদে পরম ব্রহ্ম রূপক বলি নিশ্চয় তারমানে যোগী সকলে যাক রমন করে যত আনন্দ পায় সিয়ে রাম আকো এঠাইত কৈছে চৈতন্য স্বরূপে যেহেতু সদায় রমন্ত জগতক এতেকেহে রাম সুমধুর পদে বলি জানা ঈশ্বরক
অর্থাৎ রাম শব্দই আৰু এটা পদত কৈছে যে রাম মানে জুই ম মানে নির্বাপন গতিকে যত সংসারের জ্বলা যন্ত্রণা আর্থিক অভাবনাতনের যত শেষ হয় নির্বাপন হয় সিয়ে রাম এনেকে রামর সম্পর্ক কৈছে আর মায়াম সম্পর্ক আমি জানো যে যদিও আমি আজ দপদপাই আছো আপনি মই আমার পৃথিবীর যান সবে দিন মরিব সব ওপরলে যাব অর্থাৎ এই পৃথিবী সচা নে মিশা তালে দুটা কথা আছে মায়ামোহর কথা আছে মাধব পুরুষে কলে যে ব্রহ্মা আদি করে যত জীব রাম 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 আমাক মানে মায়া সজ্জা মাঝে আসহি ঘুমতি যায় অর্থাৎ মায়া সজ্জাত আমাক রামেহে হুয়াই রাখিছে গতিকে জীবন মরণ এই গোটেই কথাবিলাক রাম সম্পর্কিত আছে সেইকাৰণে মহাত্মা গান্ধীও তো রামধনুকেই পছন্দ কৰিছিল আর রামধনুক পছন্দ করার অর্থটোই আছিল এইটো যে সমাজত আর রামরাজ্যর সপন দেখিছিল এই রামরাজ্য বহুত বড় আমার বামপন্থী মানুষে কোয়ার নিচিনাকে এটা কাল্পনিক চরিত্র নহয় রামরাজ্য তো এটা মানে অবাস্তব কথা নহয় রামরাজ্য প্রকৃততে আছিল আমার ইতিহাসের বিভিন্ন ঐতিহাসিক তথ্যবিলাকে আর্কিওলজিক্যাল রিমেইন্সবিলাকে আমাক সেই ধরনের কথাবিলাক কইছে আর সেই কারণে রাম এই শব্দটোর বলে কলে আনকি আমার মহাপুরুষে আরো একটা কথা কই গেছে আমার যা জাতি জনগোষ্ঠীর আজ বিভেদ হয়েছে আমার এই সম্পর্ক আমার তো আজি এতিয়া তিওয়া রাভা বড়ো কছারি কিছু কাজিয়া আছে এই কথাটো রামেহে শেষ করব পারে সেইকাৰণে মহাপুরুষে কি কই গল রাম বুলি তরে মিরি অসম কছারি সব অর্থাৎ এই যে সকলের মাজত সমন্বয় সকলের একটা সম অধিকার সকলের প্রতি সম্মান এই কথাটো রাম নামেহে দিব পারে সেইকাৰণে রাম মানুষের তেজর কহে কহে সোমাই গেছে আর সেই কথাটো কেবল অসমতে নাই ভারততে নাই আপনি সমগ্র এশিয়াত রাম আছে দক্ষিণ এশিয়ালে যাও থাইল্যান্ডের রাজার আজির নাম তেওঁ রাম তেওঁৰ নামটো অষ্টম রাম আজি তার যে রাজধানীর নাম অযোধ্যা অযোধ্যা মানে অযোধ্যা গতিকে সমগ্র আর আমার যেটো এফালে তুর্কি ইস্তানবুলের পর আরম্ভ করে মালদ্বীপ মালদ্বীপ ইন্দোনেশিয়া বালি বালি সুমাত্রা জাভা এই গোটেই বিলাক আছে জাভা সুমাত্রা বর্নিও আর আজি কিছু কিমান খিনি লাগে তো আছে কিছুমা আগলৈকে আমার যে বিলাক জনজাতীয় ভাই সকল বেকে মিজো টিজো এই বিলাক হক মিজো বা নাগালেন্ডের সম্পর্ক তো মানে বহুতে কইছে যে খ্রিস্টান হে এই সভ্যতা করিলে কিন্তু আজি কিছুমা আগতে তাত এটা শিবর মূর্তি আবিষ্কৃত হয়েছে তার মানে বুঝা গল যে সেইবিলাকলৈ গুছি গৈছে আর শিবক এটা সময়ত রাম বুলিয়ে কোৱা হৈছিল গতিকে দেখা গল যে রাম এই শব্দটোৱে কোনো ধর্মর পরিষদর মাজত বান্ধি রাখিব নোৱাৰি রাম হল এটা মানবতার এটা পরিভাষা রাম হল মানবতার পরিভাষা আমি কথা পাতি থাকিম এটা সম বিৰতি লৈছো বিৰতিৰ পিছত উভতি আহিম চৰ্চা অব্যাহত থাকিব সাধারণ বিৰতিৰ পিছত স্বাগতম জানাইছোঁ আৰু জয় শ্ৰীৰাম ধন্নি গীতাশ্ৰী আছে অযোধ্যাত পুণ্যভূমি অযোধ্যা এই মুহূৰ্তত সকলো সনাতন ধৰ্ম সংস্কৃতিত বিশ্বাসী লোকৰ বাবে এক পুণ্য পবিত্ৰ ধামত পৰিণত হোৱা অযোধ্যাত গীতাশ্ৰী গীতাশ্ৰী চলাইছোঁ গীতাশ্ৰীয়ে আমাক অযোধ্যাৰ পৰিৱেশ অযোধ্যাত কি অভিজ্ঞতা পাইছে কেনে প্ৰস্তুতি চলিছে সবিশেষ জনাব গীতাশ্ৰী হয় প্রথমে কম যে রামময় হয়ে পড়েছে অযোধ্যা আর যদিশে চাই তাতে দেখা গৈছে বন্দনা আধ্যাত্মিকতার এটা পরিবেশ আর এই মুহূর্তে পুনের পুনে আমি যাবলে বিচারিছো কেগড়ি মান বিশেষ ব্যক্তির ওসর আপনি কাহ আছে হম সব অযোধ্যা কি হ্যাঁ অনমর গুরুকুলম অধ্যয়নরত ছাত্র হ্যাঁ শ্রীমদ ভাগবত এবং রাম কথা ভি সিখাই যাতি হ্যাঁ আপনাকে রাম কথা সিখাই জি শ্রী অন্নপূর্ণা কিশোরী জি হম সবকো আমারি গুরু হ্যাঁ ও হম সবকো অধ্যয়ন করাতি হ্যাঁ আর ইহাঁ কা শাখা এক বৃন্দাবন মে হ্যাঁ আর হম সব উস গুরুকুলম মে রেকর অধ্যয়ন করতে ওয়া খানা পিনা পড়না লিখনা হর এক চিজ মতলব সংস্কৃত বোলনা সংস্কৃত কি ভাষা কেসে ক্যা হর এক চিজ সিখাই জাতি তো আবি আপ বতাইয়ে তো আপকো আবি কেসা লাগ রহা হ্যায় কি 22 জানুয়ারি কো জো রামলালা কা প্রাণ প্রতিষ্ঠা হোনে যা রহা হ্যায় তো আপকো মন মে কেসা লাগ রহা হ্যায় কেসা অনুভব হম সবকে মন মে এসা লাগ রহা হ্যায় কি জেসে রামলালা সাক্ষাৎ আব বন সে আয়ে থে 14 বর্ষ কে বাদ তব ইতনি অযোধ্যাবাসী নে মিলকর উনকা স্বাগত কিয়া থা আজ হম সব ফির সে অযোধ্যাবাসী মিলকর ফির সে রামলালা কা 24 জানুয়ারি কো ফির সে মিলকর হম সব স্বাগত করেঙ্গে জেসে উস যুগ মে তো লাইট ওয়াইট থি নহি তো দীপ জ্বলা কে সব লোক স্বাগত কিয়ে থে ত্রেতা যুগ মে ইস যুগ মে লাইট কি ব্যবস্থা হর এক চিজ কি ব্যবস্থা হ্যায় ভগবান কি কৃপা তো ইস বার ভি জেসে দীপ জ্বলা কে স্বাগত হুয়া থা রাম জি কা তো ইস বার ফির দীপ জ্বলায়া যায়েগা জেসে দিওয়ালি ফির সে নয়ি দিওয়ালি আ রহি হ্যায় ইসকো জেসে
जैसे नई दिवाली आ रही है अमी अक ऊर जाम गुरुकुल कैसे तो आप बताइए तो आपको आपको कैसा लग रहा है और राम भजन या फिर कुछ भी आप अगर सुनाना चाहेंगे तो हमको बहुत खुशी होती है कि राम भगवान का प्रतिष्ठा फिर दोबारा होने वाला है तो इसलिए हम सबको बहुत खुशी है। भजन ऐसा कुछ सुना सकते हैं? मेरे कुटिया के भाग आज जाग जाएंगे राम आएंगे ओ मेरे कुटिया के भाग आज जाग जाएंगे राम आएंगे ओ राम आएंगे आएंगे राम आएंगे ओ राम आएंगे तो अंगना सजाऊंगा ओ दीप जला के दिवाली मैं मनाऊंगा। जी धन्यवाद और ये मुहूर्त कम जो एगी से भक्त एगी तहतर सहित लग पाई आम आपुनी कौर आमक जो अक হাইলাকান্দি ডিস্ট্রিক্টর আইসো হাইলাকান্দির আপনি অকলে আহিছে নে আর কোনো বা আছে হয় আমি বিশ্ব সনাতন সংগঠনের এটু ওয়ার্ল্ড অর্গানাইজেশন আমি ওয়ার্ল্ড প্রেসিডেন্ট আমি রাধাকুণ্ড থাকো বৃন্দাবনত বৃন্দাবনত মোর রাধাকুণ্ডত মোর মানে আশ্রমটো মূল ঘাটিটো হাইলাকান্দি আর আমার অসমের বিভিন্ন ফালে মোর হেরি ইউনিট আছে সনাতন প্রসারণের কারণে এটি আপনি 22 জানুয়ারি প্রাণ প্রতিষ্ঠা উপলক্ষে আহিছে 22 জানুয়ারির উদ্দেশ্যে আহিছো আর আমার ভগবান রামচন্দ্রর যেটু মানে প্রিভিয়াস হিস্ট্রি আমার হিন্দুস্তানের কোটি কোটি মানুষ না জানে সেইখানে আমি বিভিন্ন ঠাইত কনফারেন্স করি বিভিন্ন ঠাইত মেল মিটিং করি সেইখানে মই আর ইয়াতে ইমপ্লিমেন্ট করিম আর কালেকশন করিম আর ইমপ্লিমেন্ট করিম। আপনি আপনি ইয়াত আগতেও আহিছে নে এয়া আপনার প্রথম যাত্রা? নহয় আমি তো আজি 40 বছর মান হই আছে আমি আই আছে আমি দিল্লি দ্বারিকাত আমার আশ্রম আছে তাতে আর বাংলাদেশে মই প্রচার করি 8-9 কান্ট্রিত মই প্রচার করি। হ্যাঁ আমার প্রিভিয়াস নাম আসলে প্রাণগোপাল দাশগুপ্ত প্রিভিয়াস নেম আসলে প্রাণগোপাল দাস বর্তমান আমার যেটু নাম হয়েছে দীনকৃষ্ণ দাস বাবাজি মহারাজ আপনি আগতে হয়েছে কিন্তু পূর্বতে অহা আর এবার অহার নিশ্চয়ই তফাত এটা আছে কেন এবার মানে মানে এটু প্রাণ প্রতিষ্ঠা মানে আমি লক্ষ্ণতে উলাইছো ট্রেনের পড়া লক্ষ্ণতে উলাইছো লক্ষ্ণর পড়া যেতিয়া মানে মানে বাসত উঠিছো মই ইনা মানে মোর ধুনিয়া লাগিছে আর মানে মই ভাবিছো আমার সত্য যুগ কোন আহিলে নাকি তেতা যুগ নহয় সত্য যুগ আহিলে নাকি আকো আমার হিন্দুস্তান মানে পূর্ণ মানে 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 মোর হৃদয়টো এনেকুৱা হৈছে সনাতনৰ জাগরণ সনাতন ধর্মের যেটু অরিজিনাল কৃষ্টি তার যে ফিলোসফিকো সেইটো মানে আমার বিশেষ হয়ে আমার যে নরেন্দ্র মোদী ডাঙরিয়া আর আদিত্যনাথ যুগী লই আমার লগতে আমার হেমন্ত আছে আমার হেমন্ত ডাঙরিয়া আছে তেওঁর মার লগত মোর বহুত সম্পর্ক মৃণালিনী দেবী মৃণালিনী দেবীর লগত মোর ভালো একটা সম্পর্ক তো আমার আনন্দ হইতে লাগিছে যে আমার সনাতন ধর্মের পুনর্জাগরণ হল चारों तरफ एक आध्यात्मिक एक माहौल है आध्यात्मिक आनंदित प्रफुल्लित सबसे खास बात विरासत को संजोते हुए विकास को बढ़ाते हुए ये जो एक पैलर उन्होंने एक उन्होंने लॉजी इन्होंने तैयार की है विरासत को सजोते हुए और विकास के साथ जो इन्होंने इन्होंने पूरे अयोध्या जो उपेक्षित अयोध्या थी जिसको उन्होंने ऐसा बना दिया कि अब हर तरह का केंद्र हमारा अयोध्या बनने जा रहा है जिसकी वजह से हम गर्व से कह सकते हैं हम अयोध्या वासी हैं। अब तो अयोध्या के वासी है आप अयोध्या में ही रहते हैं आपका जन्म यहाँ हुआ है तो पिछले जितने सालों में यहाँ इस तरीके का तो परिवर्तन निश्चित तौर पर था नहीं तो अब एक अलग ही एनवायरमेंट है अलग ही एक एनवायरमेंट है तो वो जरा हमको बताइए कि लोकल्स की तरफ से या फिर लोकल्स के डेवलपमेंट के लिए भी तो बहुत सारे मौके आए हैं आ गए हैं मैम जिस रोड पर आप इस समय खड़ी है ना इस रोड पर आप शाम को 6 बजे के बाद आ नहीं सकते थे ये बार पहले की बात है ये मैम जस्ट अभी की बात है जब रिजल्ट नहीं आया तो तब से पहले की बात है रिजल्ट आने के बाद जो कंटिन्यूअसली जो इसको मिला है यहाँ पे सुरक्षा मिली हर तरह से जो इसको नजरी से देखा गया है ये अब आप इमेजिन नहीं कर सकती और आगे कहाँ तक ये जाएगा 2031 अभी तो जस्ट स्टार्टिंग है हमारा प्लान 2031 का लगता है गवर्नमेंट का जो प्लान है हम लोकल होने के नाते हम लोग देख रहे हैं हम लोग को जो भी डेवलपमेंट दिया जा रहा है वो 2031 को देख करके किया जा रहा है कि अभी तो हमारे पास और 6 साल है कि न जाने क्या क्या बना देंगे अभी तो स्टार्टिंग देखिए हम जैसे हरिद्वार की नगरी में घूमते थे मथुरा में घूमते थे अब वो केंद्र हमारे जैसे हम आसाम में जाते थे सिक्किम में जाते थे घूमने के लिए अब आप यहाँ आओगे घूमने के लिए ये हमारे लिए गर्ववासी है और जब आप आओगे
तो जो मैंने पैसा आपके यहाँ दे करके आया हूँ, जो मैंने अपना खर्चा करके आया हूँ, अब हमें वो बनाने का मौका मिला है। और जब हम बनाएंगे तो अब ऐसी बात अर्थव्यवस्था में हम जो और एक्स्ट्रा सहयोग करेंगे तो अर्थव्यवस्था हमारी और मजबूत होगी। और जाके CIA की रिपोर्ट भी है कि इतना डेवलपमेंट की वजह से, इतना जो यहाँ पे एक्सपेंडिचर हो रहा है उसकी वजह से जो बिजनेस ने ग्रोथ कर ली है, कांट बिलीवेबल। मेरा भी बिजनेस है बेकरी का, मैं तो देखते देखते मैं कैसे समय निकाल करके आऊँ फैमिली के साथ वो मैं जानता हूँ। जो हम पहले बस लोकल में थे, अब हम इंटरनेशनल कायाकल्प हो चुका है। बिल्कुल। तो ये और भी हमें ये बताइए कि अभी जो 2020 से अगर हम पकड़ ले तो 20 से शुरू हुआ निर्माण कार्य और आज 22 जनवरी को प्राण प्रतिष्ठा होने जा रहे हैं, तो उस हिसाब से आपके मन में अभी क्या कैसा कुछ चल रहा है? आपको मेरे चेहरे से पता चलेगा मैं कितना आनंदित हूँ। आज मैं परिवार को लेकर के, आप भी यहाँ पर हैं, मैं भी यहाँ पर हूँ, और जो सुरक्षा मिली सबसे खास बात होती है सुरक्षा। आप सुरक्षित महसूस होकर के चल रहे हैं और ये रोड है जिस रोड पर जाने के लिए हमको एक घंटा लगता था, इतनी डैमेज रोडेज होती थी, सब कुछ होता था, ना ओवर ब्रिजेस थे ना कुछ, हर तरह से हमको उपेक्षित कर दिया गया था। हमको तो बस नाम लेने पर भी सोचना पड़ता था, पूछा जाता था ये अयोध्या कहाँ पड़ता है, तब हम बताते थे कि श्री राम जी की जन्मभूमि है। अब तो अयोध्या नाम ले लो तो पूरा विश्व कहता है कि पूरा विश्व मुरीद हो गया है कि हाँ हमारे राम आ गए हैं, आएंगे नहीं, आ चुके हैं। तो हर तरह से यहाँ के लोकल है, तो हमारे असम के दर्शकों को थोड़ा बताइए कि ये जो हम इस भव्य एक एंट्री जो गेट है इससे और कितना किलोमीटर हमको जाना है, राम के मंदिर का कितना यहाँ से और क्या कुछ मिलेगा और क्या क्या देखने को मिलेगा अगर कोई यहाँ आना चाहे तो? आप थोड़ा अगर मैं असम के निवासियों से निवेदन करता हूँ, ये आपका सूर्य स्तंभ चौराहा है, यहाँ से होते हुए अगर आप वॉकिंग डिस्टेंस करके जाएंगे, वेल काफी सारी बसेस वगैरह स्टार्ट हो गई हैं, सारी रोड वगैरह बना दी गई है, तो अगर बाई रोड भी आप जाएंगे वॉकिंग करते हुए तो आप इसको देखते हुए जब आप जाएंगे ना तो आप मुश्किल से 10 मिनट में आप मंदिर तक पहुंच जाएंगे, क्योंकि इतना माहौल ऐसा बन गया राम में होते हुए कि आपको खुद ही एहसास नहीं होगा कि आप चल रहे हैं, क्योंकि आप राम जी की शरण में जब आप चलते हैं ना तब आपको एहसास नहीं पता चलता। एक ये हाईवे है, ऐसे तरह के 5 हाईवे है जहां पे आपको पूरे अयोध्या वासी सरकार आपका स्वागत करने के लिए इसी तरह के कई सारे डेवलपमेंट के साथ तैयार बैठी है। आपको सूर्य स्तंभ है और भी कई, राम स्तंभ है, धर्मपथ, ये सारे कई सारे यहाँ पे कनक भवन यहाँ की फेमस जगह है, हनुमानगढ़ी है जो सिद्ध पीठ है, इसके अलावा जो कई सारे, आपको मैं एक और बात बता दूं, हमारे अयोध्या में छोटे बड़े मिलाकर के करीब 6000 मंदिर हैं जहाँ पे अब जिनका कायाकल्प बदलता जा रहा है, यहाँ की प्रॉपर्टीज के जो रेट बढ़े हैं और ऑब्वियसली बात है क्यों ना बढ़े। और लोग कहते हैं कि राम को राजनीति का शिकार बनाया जा रहा है, विपक्ष कहते हैं, मैं पॉलिटिक्स की बात नहीं कर रहा हूँ, मैं एज अ जनरल बात कर रहा हूँ, राम को राजनीति की जा रही है क्यों? क्या विपक्ष ने इतने सालों तक राम को काल्पनिक कह करके कुछ लोगों का वोट पाने के लिए उनकी राजनीति नहीं की? मैं तो कहता हूँ ये मोदी योगी जी तब भी अडिग थे कि जहां जन्म हुआ वहीं मंदिर वहीं बनाएंगे, और आज तारीख की बात हो रही थी, अब तारीख के आप तो प्राण प्रतिष्ठा भी देखने को आतुर हो रही है, 3 दिन बाद आपको माहौल मिल जाएगा जी, तारीख ही नहीं वो तारीख भी अब ऐतिहासिक चुनी जाएगी, ऐतिहासिक शब्दों में लिख जाएगी कि हाँ राम जी आ चुके हैं, राम राज आ चुका है। जिस दिन मोदी जी यहाँ पर आए थे उन्होंने एक दलित परिवार के घर में अचानक जाकर के, हम लोग उसके साक्षी हैं, अचानक दलित परिवार के घर जाकर के उन्होंने वहां पे भोजन किया, और वो क्षण भी याद करके हम लोग सोचते हैं कि दलित के घर जब गए तो इसका मतलब राम राज्य की शुरुआत हो चुकी है। वही एक समय था जब कहा जाता है कि समाज के आखिरी व्यक्ति तक भी अगर राम जी पहुंचे, अगर उनका न्याय पहुंचा तो इसका मतलब यही है हमारा राम राज्य। राम राज्य कथा তেখেতে কৈছে আৰু তেখেত অযোধ্যাৰ ইয়াৰে স্থানীয় বাসিন্দা আৰু তেখেতে খুব সুন্দৰকৈ বিৱৰণ দাঙি ধৰিছে যে বিগত সময়ত কি আছিল, পথ চোৱা কেনেকৈ আগবাঢ়িব পৰা নাছিল বা উন্নয়ন একেবাৰে নাছিল, আৰু কেইটামান বছৰৰ ভিতৰতে সম্পূৰ্ণ এটা পৰিৱেশে সুকীয়া হৈ কৰিছে। আৰু এই মুহূৰ্তৰ যদি পৰিৱেশৰ কথা কওঁ, চাৰিওফালে ৰামৰ এটা পৰিৱেশ, ৰামৰ কথা শুনা গৈছে বা শ্ৰীৰামৰ ভজন বা শ্ৰীৰামৰ গীতেৰে মুখৰিত হৈ থকা এটা পৰিৱেশ, আৰু এয়াই অযোধ্যা, এয়াই ৰাম জন্মভূমি অযোধ্যা, যি অযোধ্যাৰ হয়তো এই এই পৰিৱেশটোৰ বাবে দেশ পাখিৰ কোটি কোটি জনতাই হয়তো কিমান বছৰ অপেক্ষা কৰিবলগীয়া হৈছিলে, আৰু সেই অপেক্ষাৰ অন্ত হৈ এতিয়া প্ৰাণ প্ৰতিষ্ঠা হবলৈ গৈ আছে, আৰু সেই প্ৰাণ প্ৰতিষ্ঠাৰ বাবে ইয়াতে ইয়াত দেখা গৈছে যে ব্যাপক আয়োজন চাৰিওফালে। হয় গিৰাশী, আপোনাৰ সৈতে লোকসকল আছে, আপুনি আৰু সাক্ষাৎকাৰ গ্ৰহণ কৰক, আমি পুনৰ আপোনাৰ ওচৰলৈ আহিম খন্তেক সময়ৰ পিছত। ধন্যবাদ জনাইছোঁ এই মুহূৰ্তৰ কাৰণে। আৰু মোৰ সৈতে স্বামী শ্ৰী কৃষভদাসজী মহাৰাজ সংযুক্ত হৈ আছে, পূৰ্বে আপোনাৰ সৈতে সংযোগত কিছু অসুবিধাৰ সৃষ্টি হৈছিলে,
আপুনি নিজে নিৰ্মোহী আখৰাৰ মহামণ্ডলেশ্বৰ আৰু আপোনালোকৰ নিৰ্মোহী আখৰাই এই যে ৰাম মন্দিৰ প্ৰতিষ্ঠাৰ যি এই সংগ্ৰাম দ্বিতীয় পৰ্যায়ৰ সংগ্ৰাম এই সংগ্ৰাম আপোনালোকে আৰম্ভ কৰিছিল, গতিকে আপুনি নিজে সেই নিৰ্মোহী আখৰাৰ সৈতে জড়িত মহামণ্ডলেশ্বৰ ৰূপে শ্ৰী শ্ৰী 1008 শ্ৰী মহন্ত মহামণ্ডলেশ্বৰ আপুনি কাইলৈ পুৱা 4 বজাতে যাব বুলি ইতিমধ্যে আমাক জনাইছে। এই মুহূৰ্তত এই সমগ্ৰ সংগ্ৰামত আপোনাৰ কাৰ কাৰ কথা স্মৰণ কৰিবলৈ বিচাৰিব, কাৰ কাৰ নাম আপোনাৰ মনলৈ আহিব? সর্বপ্রথম যেটো নাম মন মনত পরে, এইটো মোর হল মোর দাদা গুরু যেটো আছে পরম পূজনীয় দেব রাহা বাবা, তেখেতে কিন্তু বহুত আগতে এইটো আশীর্বাদ দি দিছিল কি এইটো রাম মন্দির বহুত ভালকে হব, বহুত ডাঙরকে হব, আর ইয়াতে কোনো কি একো ধরনের বাধা না থাকিব। তারপর মোর মনত পরে মাননীয় অশোকজি সিংঘল, তেখেতে কিন্তু খুব কষ্ট করে এইটো আন্দোলনের ভূমিকা বানাইছে, সবকো লৈ আগ বাঢ়িছে। এইটো মুহূৰ্তত এটা বলিদানীৰ নাম মোৰ মনত পৰে, কিন্তু এইটো মানে গোটেই ভাৰতত না জানে, কিন্তু মই এইটো সাক্ষী আছো। মই যেতিয়া সৰু কালতে দেখিছিলো এটা দিনেশ কুশৱাহা নামৰ এটা RSSৰ প্ৰচাৰক আছিল, তেখেতে হৈ মানে গম পাইছে কি ৰাম মন্দিৰ ভিতৰত পতাকা উত্তোলন হোৱা নাই, তেখেতে এইটো সংকল্প লৈছে যদি পতাকা উত্তোলন না হয় 1992 যেটো কার সেবা, তেতিয়া মই কিন্তু নিজৰ শরীর দেহ ত্যাগ করে দিম, এইটো সংকল্প তেখেতে লৈ লৈছে। আর এইটো সংকল্প লৈ তেখেতে কিন্তু নিজৰ শরীরক অগ্নি উৎসর্গ করে দিছে। আর এইটো সময়ত আমার ঘরত একো ভাত ভাত বিরাগ বনোৱা নাই, এইটো আমি বহুত দুঃখিত আছিলো। তেনেকা বহুত সংকল্প ধরি আজি আমি এইটো পর্যায় পাইছো, আর এই কারণে মই কব ধরিছো আজি রামৰ যেটো মহত্ব আজি মানুহ বুঝি না পাবো। আপনার সঙ্গে দেখিয়েছে যেতিয়া রামায়ণ আহিছিল না হয় তেতিয়া আপনি দেখিয়েছে বহুত লোরা ছোৱালী বিলাক নিজের ডাঙর দাদাক স্যান্ডেল বিলাক মাথাত লয়ে এনেকা রামর অভিনয় করেছিল। রামর নিচনা দাদা নাই, রামর নিচনা লোরা নাই, রামর নিচনা পতি নাই, রামর নিচনা মিত্র নাই, রামর নিচনা রজা নাই। রাম হল সম্পূর্ণ কাব্য, রাম হল সম্পূর্ণ ধর্ম, রাম হল সম্পূর্ণ মিত্র। এটু ভাবে আমি এটু ভাবু যদি রামর যেটু মন্দির এতিয়া বানিছে আর এই রামর যেতিয়া আদর্শ মানু নিজের ভিতর লোভ তেতিয়া আমার ভারত কোনো ধরনের অসুবিধা না থাকিব। আর মই সবর কারণে কও কি রাম মানে হয় আমার পূর্বপুরুষ, যদি আমি তেখেতক পূর্বপুরুষ হিসাবে লো তেনে হলে আমার কারণে সবই পূজনীয় হব। আজি মই কিছুদিন আগতে মোক ভিডিও পাঠাইছে ইন্দোনেশিয়ার পারা, ভালকে তাতে রামায়ণ এটা মঞ্চন হয়েছে, হয়ে থাকে প্রায় 123 দেশের ভিতর 123 দেশ রামায়ণ মঞ্চন করে, আর 123 দেশের ভিতর রামায়ণ প্রচার আছে। রাম সবর কারণে পূজনী ও মোর এই নিজের উপলব্ধি আমি এতে যেতিয়া কাম করু চাও যেতিয়া রামর সংকীর্তন প্রারম্ভ হয়ে যায় তাতে দুঃখ সুখ দুঃখ বিলাক গোটেখিনি গুছি যায়। রাম ভারতর কারণে বহুত দরকারি, আজি এটু আমার শুভ দিন কি আজ 500 বছরের ত্যাগ বলিদান পাঁচশো বছর ত্যাগ বলিদানের ফলাফল পাইছে। মই আপনাক অযোধ্যা যাত্রালে নিশ্চয় আপনাদের শুভেচ্ছা জানাইছো, আর আপনাদের যে ত্যাগ কাহিনী আত্মবলিদানের অজস্র কাহিনী ভরি আছে এই দীঘলীয়া 500টা বছরত, অজস্র লোক কালিহে মাত্র এজন দেখিছো আমি পাগুড়ি কালি পিন্ধিছে, 500 বছর আগে তেওঁ পরিয়ালে রাম মন্দির রক্ষা কৰিব পৰা নাছিল, গতিকে তেওঁলোকে তেতিয়া পাগুড়ি খুলিছিল আৰু জোতা পিন্ধা নাছিলে, পাগুড়ি মৰা নাছিলে, জোতা পিন্ধা নাছিলে, এনেকুৱা ধৰণৰ অজস্ৰ সংকল্প মানুহে পুহি ৰাখিছিল। আৰু আটাইতকৈ ডাঙৰ কথা 500 বছৰ, 500 বছৰ মানে আপোনাৰ 12-15-16টা প্ৰজন্ম নিশ্চয় হৈছে, প্ৰজন্মৰ পিছত প্ৰজন্মলৈ এই যে সংকল্পটো কিন্তু পাৰ হৈ হৈ আহি আছে আৰু ৰাখি গৈ আছে, এইটো এটা বৰ ডাঙৰ ঘটনা। হয় দেৱশ্ৰী গোস্বামী, আসলে রামর কথা যেতিয়া মনত পড়ে, যেহেতু মানে একটা সংগঠনের জড়িত প্রায় কথা কম, আমি আসলে রাম রাজ্যর বিষয়টা সদায় শুনে আসো, এটাতো বহুতবার আমি হিন্দুত্বর কথা কোয়ারে বহুতে কয় আমি হিন্দু রাষ্ট্র বনাবলে গৈ আছো বা কিবা কিবি বহুত বিষয় উত্থাপন করে, কিন্তু প্রথম কথা হল রাম রাজ্যর কথা যেটা আহে, এই রাম রাজ্যর ধারণাটো কি অকমান জানাটো দরকার, মানুষে নজনাকে এটা বহুতে হৈচয় করেছে যে আমি রামর নাম লোল কারণে আমি আসলে বহুতে তো কব বিচার গতি আর বহুতে এইটাও নাকচ করব বিচার যে আমি ভারতীয়
অসমীয়া হয় আমি ভারতীয় আমি হেৰি এটা লগত কেনেকে পৰিচয়ক হ'ব পাৰে ৰাম যেহেতু এটা ভাৰতীয় মানে সভ্যতাৰহে প্ৰতীক বুলি ধৰে বহুতে এনে ধৰণৰ প্ৰশ্ন আমি আসলে ৰাউণ্ডত ঘূৰি থাকো যেহেতু মানুহৰ মানে ধাৰণা বিলাক আমি বুজি পাওঁ কিন্তু যি ধৰণে আমাৰ টকছটো আৰম্ভণিতে আমি কিছু কথা উল্লেখ কৰা হৈছিল যে মহাপুৰুষ শ্ৰী শ্ৰীমন্ত শংকৰদেৱৰ পৰা আৰম্ভ কৰি দামোদৰদেৱৰ পৰা আৰম্ভ কৰি মাধৱদেৱলৈকে সকলোৱে ৰামৰ চৰিত্ৰ বা ৰামৰ নাম নোলোৱাকে আচলতে ঘোষাই হওক কীৰ্তনে হওক কোনো এখন পুথিয়ে আচলতে আমাৰ অসমীয়া সাহিত্য ধৰ্মীয় সাহিত্যত আচলতে কমপ্লিট নহয় গতিকে ৰাম নামটো এৰিটো আমাৰ অসমীয়া সাহিত্য বা অসমীয়া ধৰ্মীয় যি সংস্কৃতি সেইটোতো আমি কল্পনাই কৰিব নোৱাৰোঁ আনহাতে যেতিয়া ৰাম ৰাজ্যৰ কথা ওলাইছে তেতিয়া মই এটা কথাত উল্লেখ কৰি গৈছে মোৰ উপৰোক্ত বক্তা এজনে আচলতে যে ৰামৰ ধাৰণাটো অহাৰ লগে লগে একেবাৰে পিছৰ শেষৰ ব্যক্তিজনলৈকে আচলতে তেখেতলৈকে ন্যায় যেতিয়ালৈকে পোৱা নাই বা তেখেতক আমি যেতিয়ালৈকে চোৱা নাই তেতিয়ালৈকে আচলতে ৰাম ৰাজ্যৰ কল্পনাটো সম্পূৰ্ণ নহয় ৰাম ৰাজ্যত বঞ্চনা আৰু বিদ্বেষ নাথাকিব কোনো ব্যক্তি কোনো কথা সকলো নাগৰিক সমভাৱে আৰু আমাৰ ভাৰতীয় হিন্দু সভ্যতাটোত বা হিন্দু ধৰ্মটোত এটা সঁচা কথা যে আমাৰ কাষ্ট ছিষ্টেম কিছুমান আছে কিন্তু সেইটোকো বহুত বিপৰীত ধৰণেৰে আচলতে দেখা হয় এইটো এটা ছাৰ্ভাইভেল ছিষ্টেম আছিল এটা সময়ত কিছু লোকে হয়তো খেতি কৰিব কিছুৱে হয়তো বনিয়াৰ কাম কৰিব কিছুৱে হয়তো ধাৰ্মিক কামত লিপ্ত হ'ব বা এনেধৰণে বিভিন্ন এটা কাষ্ট ছিষ্টেমৰ জৰিয়তে আচলতে এনেধৰণে ভাগ কৰা হৈছিল কিন্তু তাক পৰৱৰ্তী সময়ত বহুত এক ধৰণে মানে এটা বিপক্ষে বা কথা কৈছে বৰ্ণ আৰু জাতি কিন্তু একে নহয় বৰ্ণটো আছিলে কামৰ ভিত্তিত গতিকে এজন ক্ষত্ৰিয়ৰ গোটেই ব্ৰাহ্মণো হৈছিলে ব্ৰাহ্মণৰ গোটেই ক্ষুদ্ৰ হৈছিল ঈশ্বৰ ফালেহে জাতিৰ সম্পৰ্ক দিয়া কাৰণে হৈছে গতিকে সেইটোৰ লগত ৰামৰ কোনো সম্পৰ্ক ৰামৰ সম্পৰ্ক ইয়াত মই ক'বলৈ কিয় বিচাৰিছো এই বিষয়টো কিয় আনিছো যে চাওক আমি দেখা পাইছিলো যেতিয়া আমি ৰামৰ চৰিত্ৰটো আমি দেখা পাওঁ আমি সবৰীৰ চৰিত্ৰটোও দেখা পাওঁ য'ত মানে জোঠা কৰি পেলাই তেখেতে কি খুৱাইছিলে যে সবৰী কথা হিন্দীত সবৰী বুলি কয় গতিকে সবৰীৰ কথা আমি ওলাই তেখেতে এগৰাকী ক্ষুদ্ৰ নাৰী গতিকে তেওঁ অপেক্ষা কৰি আছিলে ৰামলৈ ৰাম কেতিয়া আহিব বগৰী পকি গৈছিলে গতিকে সেই বগৰীটো কিজানি টেঙা বগৰীটোৱে তেওঁ খাবলগীয়া হয় বুলি জোঠা কৰি কৰি ৰামক খুৱাইছিলে কিন্তু ৰামে সেই ভক্তৰ যি মনোভাৱ সেইটো বুজি পেলাই তেখেতে সেই ছবিৰ জোঠাও খাইছিলে কিন্তু ৰাম আছিলে ভগৱান গতিকে এই ৰাৱণ আৰু ৰামৰ চৰিত্ৰটো যদি আমি এটা পুংখানুপুংখভাৱে আমি ষ্টাডি কৰোঁ আজি চাওক ৰামো এজন এজন ৰজাৰ পুত্ৰ আছিলে তেওঁ এজন নিজে ৰজা হৈছে পৰৱৰ্তী সময়ত সেই ৰজা আৰু এফালে ৰাৱণো এজন ৰজা আছিলে ৰাৱণো বিদগ্ধ পণ্ডিত আছিলে এটাও ফালৰ পৰা চাব গ'লে বহুত ক্ষেত্ৰত বহুত মানে পুথিত আচলতে ৰাৱণৰ চৰিত্ৰটো বেছি বলৱান হিচাপে দেখুওৱা গৈছে চাৰিত্ৰিকভাৱে নহয় কিন্তু অন্যান্য দিশৰ পৰা যে বৈভৱৰ পৰা ঐশ্বৰ্যৰ ফালৰ পৰা আৰু পণ্ডিত্যৰ ফালৰ পৰা ৰাৱণ বহুত তীখৰ আছিলে মানে বহুত পাণ্ডিত্য আছিলে তেখেতৰ কিন্তু এই যে চাৰিত্ৰিক দিশটোত তেখেতে ৰামতকৈ আচলতে মানে কেতিয়াও মানে সেইটোত ফেৰ মাৰিব পৰা নাছিলে আৰু সেই ফালৰ পৰাই ৰাম সদায় আমি ভগৱান ৰূপে ৰামক প্ৰতিষ্ঠা কৰি আহিছোঁ গতিকে এই ৰাম মন্দিৰ প্ৰতিষ্ঠাৰ লগে লগে মই আশা কৰোঁ যে যুৱ প্ৰজন্মৰ মাজত যি এই চাৰিত্ৰিক গুণবিলাক সেই চাৰিত্ৰিক গুণবিলাকো প্ৰতিষ্ঠিত হ'ব ভাৰতবৰ্ষত আৰু দ্বিতীয় কথা যে ৰাম নিজে ভগৱান হোৱাৰ পিছতো তেখেতে মা সীতাক যেতিয়া উদ্ধাৰ কৰিব গৈছিলে একেবাৰে পৰৱৰ্তী একেবাৰে শেষৰ পৰ্যায়ৰ ব্যক্তিজনকো আনকি বান্দৰ সেনাৰো একেবাৰে শেষৰ পৰ্যায়ৰ বান্দৰজনলৈকেও তেখেতে লগত লৈহে গৈ পেলাই সেইখন ৰণত কিন্তু মানে ধাবিত হৈছিলে তেওঁ নিজেই ভগৱান আছিল তেখেতৰ লগত স্বয়ং হনুমান আছিল তেওঁ নিজৰ ওচৰত ইমান শক্তিশালী হোৱাৰ পিছতো তেওঁ প্ৰত্যেকজন ব্যক্তিক সুসংগঠিত কৰিহে কিন্তু এই ধৰ্মযুদ্ধখনত আগবাঢ়িছিলে গতিকে ভাৰতৰ প্ৰত্যেকজন ব্যক্তিয়ে এই কথাটো হৃদয়ংগম কৰাটো উচিত যে নিজৰ ধৰ্ম যে আমি এটা কথা বাৰে বাৰে পাইছোঁ ধৰ্ম ৰক্ষতি ৰক্ষিতাহ নিজৰ ধৰ্মৰ ৰক্ষা যেতিয়ালৈকে আমি কৰিব নোৱাৰিম যেতিয়ালৈকে নিজৰ ধৰ্মটো আমি ৰক্ষা কৰি থাকিম তেতিয়ালৈকে ধৰ্মই আমাক ৰক্ষণাবেক্ষণ দি থাকিব গতিকে এই চাৰিত্ৰিক কথাখিনি আমি ৰামৰ পৰা শিকাৰ অতি প্ৰয়োজন আছে বুলি মই স্বাগতম জনাইছো ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা 22 জানুৱাৰী তাৰিখে আৰু তাৰ প্ৰাক্ষণত সমগ্ৰ দেশ সমগ্ৰ বিশ্বৰে সনাতন সভ্যতাত বিশ্বাসী লোকসকলৰ মনত এক জাগৰণ আহিছে আৰু এই মুহূৰ্তত অযোধ্যামুখী হৈছে সকলো আৰু অযোধ্যাত আমি ইতিমধ্যে দৃশ্য দেখুৱালোঁ মোৰ সৈতে স্বামী শ্ৰী কেশৱ দাসজী মহাৰাজ আছে যি নিৰ্মোহী আখৰা যি আচলতে ৰাম মন্দিৰ পুনৰ প্ৰতিষ্ঠাৰ সংগ্ৰাম আৰম্ভ কৰিছিল সেই নিৰ্মোহী আখৰাৰ বৰ্তমানৰ মহামণ্ডলেশ্বৰ শ্ৰী শ্ৰী 1008 শ্ৰীমহন্ত মহামণ্ডলেশ্বৰ আপোনাক আকৌ এবাৰ স্বাগতম জনাইছোঁ মোৰ সৈতে অতিথিসকল ষ্টুডিঅ'ত আছে মই এবাৰ আহিছোঁ ডক্টৰ সন্দীপ গোস্বামীৰ ওচৰলৈ এই মুহূৰ্তত
নিশ্চিত ভাবে এটা গুরুত্বপূর্ণ কথা হব যে সুকলমে মন্দিরের এই কামখিনি আগবাহিল এতিয়া ভারতীয় সভ্যতাত শ্রীরামচন্দ্র কৈছে যুব প্রজন্মকে ধরে অন্যান্য সকলের মাজতো শ্রীরামচন্দ্রর বাস্তবিকতা সে আগুয়াই নিয়াটো এটা অন্যান্য সকলের বিষয়ের লগতে গুরুত্বপূর্ণ হব বুঝছে মিনি ভাই মই আগতেই কৈছো যে রামচন্দ্র যেতিয়া ঘরের পৰা উলাই গৈছে রজার লড়া হিসাবে তেতিয়া তেখেতে রাস্তাত কিন্তু তেখেতে কারো সহায় লওয়া নাই তেখেতে কব পারিলে হয় যে মই অমুক রজার লড়া মোক সহায় করক বলে বেলেগ এজন রজার সহায় লব পারিলে হয় লগত সৈন্য সামন্ত লৈ যাব পারিলে হয় কিন্তু নহয় তেখেতে অকলে গৈছে আর সেইটো তেখেতৰ কর্মযোগৰ এটা মানে প্রসেস এই 14 বছৰটো আমি যে জঙ্গলে অনাই বনাই ঘুরি ফুৰিছে সেইটো চালে নহব সেইটো আমি কর্মযোগৰ থ্রুতে চাব লাগিব আর তেখেতে কর্মযোগৰ থ্রুতে তেখেতে দেখুৱাই দিছে যে কেনেকে একদম উচ্চ স্তৰত পাবগে পাৰি রাম ভগবান রামচন্দ্র কেবল জঙ্গলে জঙ্গলে ঘুরি পড়া নাই সকল অপশক্তিক নাশ করে গেছে নাশ করে প্রতিখন অরণ্যতে থাকা দানব আর অসুরক বধ করে গেছে সেইটোৱে আপনি মানে আপনি যদি যোগা জানে তেতিয়াহলে সেইবিলাক যোগার একটা পার্ট আপনি যোগাত স্টেপ বাই স্টেপ গৈ গৈহে আপনি ফাইনালি ভগবান পাবগে আপনি আর এবারতে আপনি আমার যেটা এক্সারসাইজ করে থাকে যোগা বলে সেটা যোগা নয় সেটা একটা ওয়েস্টার্ন এক্সারসাইজ গতি আপনি যোগার বহুত কিটা স্টেপস আছে সেই দর্শনের থ্রুতে গৈ আছে তখন অপশক্তি নোহা করে করে গৈ আছে ইফালে আকৌ তখেতে বাইদেউ কোৱাৰ দৰে এই রাবণ আকৌ ভক্ত মানে ভক্ত তখেতো যোগী আছিল কিন্তু ভক্তি করেছিলে কারণে তখেতে বর পাইছিলে আর দুর্গাই তখেতর হয়ে সময় যুদ্ধ করেছিলে কিন্তু তেতিয়া রামে দেখিলে যে মোর কর্মযোগর থ্রুতে মই পারা নাই ময়ো ভক্তিযোগত যাব লাগিব গতিকে এটা সময়ত তেখেতেও গৈ পেলাই তেতিয়া ভক্তিযোগত সেই 108টা এই যিটো হেৰি আছে তেখেতৰ সেই ভক্তিৰ পূজাৰ স্থল গতিকে কৰ্মযোগৰ লগত ভক্তিযোগা মিলাই পেলাই ৰামে যেনেকে ৰামে কিন্তু কোনো মিৰাকল লৈ পেলাই অহা নাই ৰাম যে মই মিৰাকল কৰি দিলোঁ এইটো এনেকুৱা হৈ গ'ল একদম মেজিক কৰি দিলোঁ এইবিলাক আপুনি নাপায় কোনো ৰামায়ণত তেখেতৰ যিটো প্ৰচেছ সেই প্ৰচেছটো আমি সমাজে হিন্দু মুসলিম শিখ ইসাই সবেই এটা শিকিব লাগিব যে এই প্রসেসর থ্রুতে গলে আমি সমাজ জীবনখনত ফাইনালি আমি যেটো রাম রাজ্যর কথা কৈছে রাম রাজ্য হৈছে যত কোনো ভয় নাই ওয়ার দের ইজ নো ফিয়ার গতিকে সেইটো এস্টাবলিশ করবলে আমি সক্ষম হম আর সেই কারণে মই ভাবো যে রাম আমার কারণে খুব ইম্পর্টেন্ট যে আমি কেনেকে আমি সমাজ ব্যবস্থাটো আজির ডেটত আমি আগুয়াই নিম আর সেইটোৱে এতিয়া কৰিবলৈ বর্তমানের সরকারে চেষ্টা চলাইছে যে তেখেতসকলে একটা মন্দির বনায় পেলায় তাতে সবাই উপাসনা করব এটা করবলে চেষ্টা করা নাই সমাজ ব্যবস্থা বদলাব চেষ্টা করব এটা বাক্য মাত্র কইছো যে আসলতে মানে আমার যেটু ভারতীয় যেটু সভ্যতা আমি যে ধরনের জীবন যাপন করছো আমার যেটু সমাজ ব্যবস্থা অকল ভারতবর্ষ নয় আমার সুবুরিয়া কেবাখনো দেশত রামর প্রভাবটো আছে অর্থাৎ আমার যে সভ্যতা গড় লৈ উঠেছে আমার যে আচরণ আমার যে সমাজ ব্যবস্থা সকলবিলাক কথা রামকেন্দ্রিক অর্থাৎ রামে আমাক সেই রাস্তাটো দি গৈছে আর তার যোগেদিয়ে আমার আমি আজি এই অবস্থাটো পাইছোহি গতিকে আজির মুহূর্তত আমি এটা কথাই উপলব্ধি কৰিছো যে অহা 22 তারিখে যিটো আমাক বার্তা দিব সমন্বয় আর শান্তির যে বার্তা দিব রাম রাজ্যর যেটু আমার যে কল্পনা সেটু যেন এক বাস্তব মুখর হব কারণ অহা 22 তারিখে মই ভাবু কোনো এজন ভারতবর্ষর নাগরিক বা ভারতবর্ষর বাহিরে থাকা সভ্যতা সংস্কৃতিক বিশ্বাস করা নাগরিকর মন নিশ্চিতভাবে উৎফুল্লিত হব আর শান্তি বিচারি পাব তেওঁৰ মনত শান্তি আহিব মই এইটোৱে কৈছোঁ যে মই আৱলৰ আগ ধৰি কৈছোঁ যে ৰাম মানে হ'ল এটা সংস্কৃতি আৰু সেইকাৰণে ইণ্ডোনেছিয়াত এবাৰ এটা সুধিছিলে যে তেওঁলোকে ৰামৰ অভিনয় কৰে ৰামৰ কাৰণে তেতিয়া সুধিছে যে তোমালোক ইছলামিক মানুহ কিন্তু তোমালোকে ৰামৰ ঈদ কিয় কৰা তেতিয়া তেওঁলোকৰ মানুহে কৈছিলে যে ইছলাম ইজ আৱাৰ ৰিলিজিয়ন বাট রাম ইজ আওয়ার কালচার গতি ইয়াতকে ডাঙর আর কি মেসেজ যাব পারে গতি সংস্কৃতি যদি সকলের সমন্বয় হয় সমকৃতি এটা বাক্য খালি কই দিও যে রাবণর যে বাইদেউ কইছে রাবণর ভক্তি যোগা বা জ্ঞান যোগা সবে আসলে কিন্তু রাবণ
আর রামরও আসলে কিন্তু রাম কিয় ভগবান হয়ে গেল আর রাবণ কিয় নোয়ারিলে যে অহংকারে রাবণ অহংকারে গতি গতি প্রত্যেকজন ভারতীয় জানা উচিত যে অহংকার লই পেলাই চলিলে রাম হব নোয়ারে কি রক্তিম পাত্র ডাঙরিয়া এটা বাক্য মাত্র মোর একেবারে সময় নাই এটা বাক্য ডাঙরিয়া ক্ষমা করব রক্তিম সকলকে এই অহা 22 তারিখের প্রাণ প্রতিষ্ঠার দিনটোর উলগ জানাইছো এডভান্সকে আর সকলকে আহ্বান করছো যেদরে আমার প্রাইম মিনিষ্টারদেবও আহ্বান করেছে সকলে ঘরত পূজা কীর্তন নাম কীর্তন করে 22 তারিখের গধূলি পুনর্বার আমার যা দীপাবলী যেনে আমি মানিলো তাতক ডরকে তাতক বৃহৎ আকার আমি সকলে দেওয়ালী বা আমি পোহর উৎসব পালন করি जब भी ये विचार होगा कि राम जन्मभूमि आंदोलन कैसे खड़ा हुआ तो उसमें एक आश्चर्यकारी भूमिका सिख समाज की भी है। जब निहंगों ने सबसे पहली जो आजकल की भाषा में FIR कहें तो वो निहंगों के खिलाफ लिखी गई थी कि निहंग लोग जो सिख समाज के साधु होते हैं वो आकर राम जन्मभूमि में बैठ के राम कीर्तन कर रहे हैं। तो इस प्रकार समग्र সকলৰ এক গৌৰৱোজ্জ্বল এই অৱদান আছে এই সমগ্ৰ যাত্ৰালৈ। এক গৌৰৱোজ্জ্বল খনলৈ আমি সকলো আগবাঢ়িছোঁ। 22 জানুৱাৰী তাৰিখে সকলোৱে ঘৰত এগৰাকী মন্ত্ৰী প্ৰজ্বলন কৰক আৰু এই সুমধুৰ খন আমাৰ জীৱনৰ এই সময়ত ভাৰতীয় সভ্যতাৰ আধুনিক ভাৰতীয় সভ্যতাৰ আটাইতকৈ এক বৃহৎ খন হিচাপে পৰিগণিত হৈছে এই মুহূৰ্ত 22 জানুৱাৰী। সকলোৱে মিলি শান্তিপূৰ্ণভাৱে ধৰ্মীয় ভেদাভেদ নেৰাখি সকলোৱে আমাৰ সংস্কৃতি বুলি দেশৰ সংস্কৃতি বুলি আদৰি লৈ এই মুহূৰ্ত আমি পাৰ কৰোঁ একেলগে আৰু এই মুহূৰ্তৰ আমি সাক্ষী হওঁ। আৰু এই কথা ভগবান শ্রীচন্দ্র রামচন্দ্রর রামরাজ্যর বর্ণনাত কৈছে তাত রজা কেবল ভাল আছিল এনেকুৱা কথা নহয়, প্রজা ভাল আছিল। রজার মাজত ভাল শাসনের ব্যবস্থা আছিল কিন্তু প্রজার মাজত হিংসা দেশ ভেদভাবও নাছিলে। গতিকে রামরাজ্য এখন পাবলে হলে কেবল রজা ভাল হলেই নহব, প্রজাও রামরাজ্যর প্রজা হব পাৰিব লাগিব। আশা কৰিছো রামরাজ্যর প্রজা আমি সকলো আমার এইখন দেশ ভারতবর্ষের নাগরিক, রামরাজ্য বাস্তবত নহলেও কিন্তু আমি সকলে ভাল নাগরিক হব পাৰিম। ভগবান রামচন্দ্রর সুশাসনের সেয়াই আটাইতক ডাঙর একটা উদাহরণ। আহ্বান জানাইছো সকলকে সেই দিনটো আমি গৌরবেরে আমি সন্মুখীন হোক, আমি উদযাপন করো সেই দিনটো। আর সকলকে ধন্যবাদ জানাইছো অনুষ্ঠানত অংশগ্রহণের বাবে। শুভেচ্ছা জানাইছো স্বামীজি শ্রী কেশব দাসজী মহারাজ আর মূর স্টুডিও থাকা অতিথিসকলের সঙ্গে। গীতাশ্রী আছে, গীতাশ্রী সকলো তথ্য শেহতীয়া দৃশ্য দেখাই যাব। নিউজ 18 অসমের অতিথ্যর সঙ্গে সংযুক্ত হয়ে থাকুক। এই মুহূর্তে মই বিদায় লৈছো। সাধারণ স্টিল।